অসমীয়াৰ কৰ্মসংস্কৃতি নোহোৱা হৈছে নেকি? আসবলে অসমীয়া মিয়া ভাই ভাই বুলি কোৱাৰ পিছতে ৰাজ্যত চৰ্চিত হৈছে অসমীয়াৰ কৰ্মসংস্কৃতি প্ৰসংগ। অসমীয়াৰ কৰ্ম উদাসীনতাৰ সুযোগ লৈ মিয়াই অসম গ্ৰাস কৰিছে বুলি উল্লেখ কৰি অসমীয়াক মিয়াৰ হাতৰ পৰা খেতি ব্যৱসায় কাঢ়ি অনাৰ আহ্বান জনাইছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দেওবাৰেও এই প্ৰসংগত অধিক স্পষ্ট কৰি মুখ্যমন্ত্ৰীয়ে ক'লে, অসমীয়া মানুহে কৰ্মসংস্কৃতি উভতাই আনিব লাগিব, পাচলি খেতি নিজে কৰিব লাগিব। অসমীয়া মানুহৰ কৰ্ম সংস্কৃতি যিধৰণে হ'ব লাগিছিল সেইধৰণে নোহোৱা কাৰণে এটা বিশেষ জনগোষ্ঠীৰ অৰ্থনৈতিক আধিপত্য এসময়ত বাঢ়িব ধৰিছে। তেওঁলোকক হিংসা কৰি লাভ নাই, আমি প্ৰতিযোগিতা কৰিব লাগিব। আজি মই সিদিনাখনতো কৈছিলোঁ যে আমি বাছ নচলাওঁ, ফাৰ্মাচীত আমি কাম নকৰোঁ, লেবৰেটৰী টেকনিচিয়ান আমি নহওঁ, আয়ুৰ্বেদিক ডাক্তৰ আমি নহওঁ, লাহে লাহে মেডিকেলত ডাক্তৰৰো আমি চিট পোৱাত কমি গৈ আছোঁ, আমি বিভিন্ন গাঁৱে ভূঞে থকা ব্যৱসায়বিলাক নোহোৱা কৰি গৈ আছোঁ। এনেকুৱা পৰিৱেশ হ'লে আমাৰ জাতিটো কিমান দিন জীয়াই? আৰু এইটো কোনো মোৰ কথা নহয়, মই ভাবোঁ যে গাঁৱে ভূঞে অসমীয়া মানুহে ইয়াৰ ওপৰত আলোচনা কৰিব লাগে আৰু আমি আজি এক প্ৰকাৰ ইয়াৰ ওপৰত এটা সিদ্ধান্ত উলিয়াব লাগে। অসমীয়াৰ কৰ্মসংস্কৃতিৰ ইতিহাস টানি আনি মুখ্যমন্ত্ৰীৰ সুৰতে সুৰ মিলালে বিধায়ক পদ্ম হাজৰিকাই। ক'লে, জয়সাগৰ গৌৰীসাগৰ কোনো মেচিনেৰে খন্দা নাছিল, অসমীয়াই নিজৰ হাতেৰে খান্দিছিল। অসমীয়া মানুহে কৰ্মৰে পৰিচয় দিয়ক। গৌৰীসাগৰ ফকলেণ্ড জেচিবিয়ে খন্দা নাছিল, নাই অসমীয়া মানুহে খান্দিছিল। নাম ডাঙৰ শিলৰ সাকো অসমীয়া মানুহে বনাইছিল। গতিকে আমাৰ গৌৰৱ উজ্জ্বল ইতিহাস আছে, নকৰিব নহয়। কৰাৰ পৰিৱেশ চৰকাৰে এতিয়া দিছে, কৰাৰ পৰিৱেশ আমি যিসকলে নেতৃত্ব লৈ আছোঁ তেওঁলোকে যদি আমাৰ ল'ৰা ছোৱালীক উৎসাহিত কৰি কৃষকক প্ৰকৃত সন্মান মৰ্যাদা দিয়াৰ এটা পৰিৱেশ কৰিব পাৰোঁ, নিশ্চয় অসমীয়া ল'ৰা ছোৱালীয়ে কৃষিকৰ্মৰ জৰিয়তে প্ৰতিষ্ঠিত হ'বলৈ আগবাঢ়ি আহিব। খালি সন্মান মৰ্যাদা ৰাইজেও দিব লাগিব, আমি সহযোগিতা আগবঢ়াব লাগিব। পিছে কৰ্ম সংস্কৃতিৰ কথা ক'বলৈ গৈ মুখ্যমন্ত্ৰীয়ে মিয়াক চাফা কৰিবলৈ আহ্বান জনোৱা কথাটোত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধী দল সংগঠনে। মিয়া প্ৰসংগত AIUDFতকৈও বেছি সৰব হৈছে বিৰোধী বিভিন্ন দল সংগঠন। মিয়া প্ৰসংগত কৰা মন্তব্যৰ বাবে মুখ্যমন্ত্ৰীৰ ওপৰত অসমৰ DGPয়ে কেছ ল'ব লাগে বুলি দাবী তুলিলে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই। এই প্ৰসংগত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ পত্ৰ প্ৰেৰণ কৰা বুলিও উল্লেখ কৰিলে ৰিপুণ বৰাই। আপোনাৰ সুপ্ৰিম কোৰ্টে এনেকুৱা এটা অৰ্ডাৰ দিয়াৰ পিছত, এনেকুৱা এটা ষ্টেণ্ডিং অৰ্ডাৰ থকাৰ পিছতো অসমত DGPয়ে পুলিচ বাহিনীয়ে তেওঁ মুখ্যমন্ত্ৰীৰ কাৰণে ভয়তে একো একশ্যন লোৱা নাইকিয়া, চৌমতো কেছ ৰেজিষ্টাৰ কৰা নাই। গতিকে আমি সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিচ মহোদয়ক আমি অনুৰোধ কৰিছোঁ যে আপুনি আইন সুৰক্ষা দিয়ক, আইনৰ এইটোৰ ব্যৱস্থা লওক আৰু এই বিষয়াৰ ওপৰত কণ্টেম্প্ট অফ কোৰ্ট ল'ব লাগে, কণ্টেম্প্ট অফ কোৰ্টৰ দিশত দোষী হ'ব লাগে বিষয়া, বিশেষকৈ DGP আৰু মুখ্যমন্ত্ৰীৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। ইফালে সোমবাৰে মুখ্যমন্ত্ৰীৰ সাম্প্ৰদায়িক মন্তব্যৰ অভিযোগ তুলি আৰক্ষী থানাত গোচৰ তৰিলে সাংসদ অজিত ভূঞাই। হিমন্ত বিশ্ব শৰ্মা BJPলৈ আহি যেতিয়াই ক্ষমতা দখল কৰিছে তাৰ পিছত তেওঁ চাৰিওফালে ঘৃণা বিয়পোৱাৰ কামত নিজকে নিয়োজিত কৰিছে। সাংবিধানিক পদবীত বহি চাৰিওফালে সাম্প্ৰদায়িক কথা বতৰা, উগ্ৰ সাম্প্ৰদায়িক কথা বতৰাই তেওঁ ইতিমধ্যে ইতিহাস সৃষ্টি কৰিছে আৰু অলপতে যিটো তেওঁ এটা বিশেষ সম্প্ৰদায়ক লক্ষ্য কৰি টাৰ্গেট কৰি যিখিনি কথা কৈছে, আজি আহিছোঁ মই এই অভিযোগ দিবলৈ। এইটো ভয়ংকৰ অভিযোগ, ক'ব লাগিব যে এইটো গ্ৰেপ্তাৰ হ'বই লাগে, কিন্তু এইটোতো এটা পুলিচে তেওঁলোকৰ নিয়ম মতে এইটো এটা ইনভেষ্টিগেট কৰিব লাগিব। আনহাতে মিয়াক চাফাই কৰিম বোলা বিতৰ্কিত মন্তব্যৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰীৰ সমালোচনাত সৰব হ'ল প্ৰদেশ কংগ্ৰেছৰ অন্যতম সাধাৰণ সম্পাদক তথা জ্যেষ্ঠ মুখপাত্ৰ গৰ্জন মুছাহাৰী। এজন CM, দ্য দেন CM অফ আসাম, ইমান ডাঙৰ মানুহে এনেকুৱা ঘৃণনীয়া, এনেকুৱা ডেৰোগেটৰী ভাষা যদি ক'ব পাৰে যে উজনিৰ ল'ৰাসকলে যদি ওলাই আহে আমি এক বছৰৰ মাজতে মিয়াসকলক চাফা কৰিম, সেইটো প্ৰভকেটিভ, এইটো আনকনষ্টিটিউশ্যনেল, সেইটো ইনষ্টিগেটিভ,
এইটো আনপার্লামেন্টারি ভাষাবর কেনেকা এজন সিএম ডাঙরে কব পারে গতিকে আমি খুব দুঃখ লাগেছে যে আজির তারিখত থেকে মিয়াবিলাক সাফা করব কইছে তেখেত সকলে অসমীয়া নহয়। ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।